কাইলৈ পৰা তিনিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব আছুৰ অষ্টাদশ মৰিগাঁও অধিবেশন। ইতিমধ্যে অধিবেশনৰ প্ৰস্তুতি প্ৰায় সম্পন্ন হৈছে। এই অধিবেশনত অংশগ্ৰহণ কৰিব আছুৰ 10 সহস্ৰাধিক প্ৰতিনিধিয়ে। প্ৰায় লক্ষাধিক লোকে অংশগ্ৰহণ কৰিব 23 নৱেম্বৰৰ সাংস্কৃতিক শোভাযাত্ৰাত। ইতিমধ্যে অধিবেশনস্থলীত আহি উপস্থিত হৈছে বিভিন্ন জিলাৰ আছুৰ প্ৰতিনিধি। সদৌ অসম ছাত্ৰ সন্থাৰ অষ্টাদশ মৰিগাঁও অধিবেশনক কেন্দ্ৰ কৰি এতিয়া উখল মাখল পৰিৱেশ মৰিগাঁৱত। অধিবেশনস্থলীৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক পৱনজ্যোতি ডেকাৰ সৈতে। পৱন, অধিবেশনৰ বাবে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে আৰু কাইলৈ পহিলা দিনটোত কেনেকুৱা ধৰণৰ কাৰ্যসূচী আছে? 10 সহস্ৰাধিক আছু নেতা তথা সদস্যৰ সমাগম ঘটিব এই সভাত, গতিকে কেনেকুৱা ধৰণৰ আয়োজন, কেনেকুৱা ধৰণৰ কাৰ্যসূচী এই মুহূৰ্তত? নিশ্চয়কৈ জয়ন্ত, আচলতে অহাকালিৰ পৰা সদৌ অসম ছাত্ৰ সন্থা অষ্টাদশ বাৰ্ষিক অধিৱেশন মৰিগাঁৱত অনুষ্ঠিত হ'ব। প্ৰস্তুতি সম্পূৰ্ণ আৰু সমূহ কাৰ্যসূচীৰ বিষয়ে মই জানিবলৈ চেষ্টা কৰিম। কাৰ্যকৰী সভাপতি অতনু শৰ্মাৰ পৰা কেনেকুৱা কাৰ্যসূচী, কি কি আছে আৰু কেনেকুৱা? আমাৰ প্ৰস্তুতি 99% ইতিমধ্যে সম্পূৰ্ণ হৈছে। আমি 1% প্ৰস্তুতি হোৱা নাই বুলি ভাবিছোঁ, কিন্তু 100% হৈছে। 1% ক'ৰবাত খুটি নাটি আছে নেকি আমি আদৰণি সমিতিয়ে চোৱাৰ ব্যৱস্থা কৰিছোঁ। প্ৰস্তুতি সম্পূৰ্ণ ভালভাৱে হৈ আছে, ৰাইজৰ সহযোগ ভাল, সমগ্ৰ জিলাখনৰ জনসাধাৰণে যিটো সমৰ্থন আৰু সহায় সহযোগ পৰামৰ্শ আগবঢ়াইছে সেইটো আদৰণি সমিতি কাম কৰাৰ উৎসাহ হৈছে। আমাক ইতিমধ্যে সকলোৱে জানে, সমগ্ৰ অসমেই জানে, মৰিগাঁও জিলাখন বানপানীয়ে এটা আৱৰি থকা অঞ্চল। ইয়াত অৰ্থনৈতিকভাৱে স্বচ্ছল নহয়, কোনো ডাঙৰ ডাঙৰ উদ্যোগ বেপাৰ বাণিজ্য নাই, কিন্তু জিলাবাসীৰ যিটো সহযোগ সেই সহযোগে আমাক কাম কৰা উৎসাহিত কৰিছে। ইতিমধ্যে মৰিগাঁও জিলাত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিৱেশন সফলভাৱে ৰূপায়ণ হৈ গৈছে, অসম সাহিত্য সভাৰ অধিৱেশন সফলভাৱে ৰূপায়ণ হৈ গৈছে, আৰু সেই প্ৰতিনিধিসকলে, অসম সাহিত্য সভা আৰু শংকৰদেৱ সংঘৰ বাপ বন্ধুসকলে মৰিগাঁও ৰাইজ অতিথিপৰায়ণ, সেই বাৰ্তাটো সমগ্ৰ অসমতে বোৱাই দিছে। আমি সেই বাৰ্তাটো পুনৰ ধৰি ৰখাৰ চেষ্টা কৰিছোঁ। সমগ্ৰ জিলাখনৰ জ্যেষ্ঠসকলে আমাৰ অভিভাৱকৰ স্বত্ব গ্ৰহণ কৰিছে। ছাত্ৰ সন্থা অনুষ্ঠানটো এটা ছাত্ৰ ছাত্ৰীৰ দ্বাৰা গঠিত অনুষ্ঠান। সমগ্ৰ স্কুল কলেজ মহাবিদ্যালয় শিক্ষক শিক্ষয়িত্ৰীসকল অধ্যাপকসকলে আমাক পৰামৰ্শ দিছে, সহযোগ কৰিছে, সহায় কৰিছে। আমি উৎসাহিত, আমি সদৌ অসম ছাত্ৰ সন্থাৰ জিলাৰ সমগ্ৰ জিলাৰ পৰা ছাত্ৰ প্ৰতিনিধিসকলক সম্পূৰ্ণ আন্তৰিকতাৰে শুশ্ৰূষা কৰিব পাৰিম বুলি আমি আশা কৰিছোঁ। নিশ্চয়কৈ নিশ্চয়কৈ প্ৰস্তুতি সম্পূৰ্ণ হৈছে আৰু কাৰ্যসূচীৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম। জিলা সভাপতিগৰাকী আছে, কাৰ্যসূচী কি কি হ'ব? আমাৰ সদৌ অসম ছাত্ৰ সন্থা অষ্টাদশ মৰিগাঁও অধিৱেশনৰ কাৰণে ইতিমধ্যে যি 27খন উপসমিতি আছে, 27খন উপসমিতিয়ে প্ৰায় প্ৰস্তুতি ইতিমধ্যে তেওঁলোকে সমাপ্ত কৰিছে আৰু তাৰ লগে লগে আমাৰ 21 তাৰিখে আমাৰ দিনজোৰা কাৰ্যসূচী থাকিব। আমাৰ কুইজ কম্পিটিশ্যন, তৰ্ক প্ৰতিযোগিতা আদি কৰি আমাৰ বিভিন্ন ধৰণৰ শৈক্ষিক অনুষ্ঠানসমূহ আমাৰ থাকিব আৰু নিশালৈকে সাংস্কৃতিক অনুষ্ঠান থাকিব, য'ত আমাৰ স্থানীয় শিল্পীসকলে, জিলাখনৰ স্থানীয় শিল্পীসকলে তাত সংগীত পৰিৱেশন কৰিব আৰু তাৰ পিছদিনা 22 তাৰিখে আমাৰ এক বিশাল শোভাযাত্ৰা হ'ব। 50,000, আমি আশা কৰিছোঁ 50,000 লোকৰ ইয়াত সমাগম হ'ব, য'ত মৰিগাঁও জিলাখনৰ বিভিন্ন বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে অংশগ্ৰহণ কৰিব, আই মাতৃসকলে অংশগ্ৰহণ কৰিব, উপায়সকলে অংশগ্ৰহণ কৰিব। গায়ন বায়ন, এটা মাংগলিক ধ্বনিৰ এটা সুন্দৰ শোভাযাত্ৰা ইতিমধ্যে আমি আশা ৰাখিছোঁ আৰু তাৰ লগে লগে নিশালৈকে পুনৰ আমাৰ সাংস্কৃতিক অনুষ্ঠান হ'ব, কিন্তু তাৰ লগে লগে আমাৰ প্ৰতিনিধি সভাসমূহ আৰম্ভ হৈ থাকিব, য'ত আমাৰ সমগ্ৰ অসমৰ শৈক্ষিক সামাজিক সম্ভাৱনা সমস্যাসমূহৰ ওপৰত য'ত আলোকপাত হ'ব, যি অসমৰ মূল সমস্যাসমূহৰ ওপৰত আমাৰ সংবিধানকে আদি আমাৰ যি জাতীয় সমস্যাসমূহ আছে সেই সমস্যাসমূহকে আদি কৰি আমাৰ সকলো বিষয় তাত য'ত আলোচনা হ'ব, তাত প্ৰতিনিধিসভাৰ আলোচনা হ'ব। তাৰ লগে লগে আমাৰ 23 তাৰিখে আমাৰ বিভিন্ন ধৰণৰ কাৰ্যসূচী আছে, মুকলি সভা আছে। 23 তাৰিখে আমাৰ এখন বিশাল মুকলি সভা হ'ব, তাৰপিছতে আমাৰ ৰাতিলৈকে সাংস্কৃতিক অনুষ্ঠান আছে। 22 তাৰিখৰ কাৰণে ইতিমধ্যে আপোনালোকে দেখিছে যে 22 তাৰিখৰ যি পতাকা উত্তোলন আৰু শহীদ তপন হ'ব, সেই পতাকা উত্তোলন শহীদ তপনৰ কাৰণে ইতিমধ্যে শিল্পীসকলে খুব সুন্দৰকৈ গোটেই কাম কাজখিনি তেওঁলোকে সমাপ্ত কৰিছে। তাৰ লগে লগে আমাৰ খাদ্য অনুযায়ী শ্বহীদ গজেন ইংটিয়াৰ পুতুল শইকীয়া প্ৰতিমূৰ্তি ইতিমধ্যে প্ৰায় নিৰ্মাণ কৰি সম্পূৰ্ণ কৰি উলিওৱা হৈছে। গতিকে এটা উৎসৱমুখৰ পৰিৱেশ বৰ্তমান সময়ত মৰিগাঁও বিৰাজ কৰিছে। মৰিগাঁও সকলো প্ৰান্তৰ ৰাইজে, মৰিগাঁও ভিতৰুৱা অঞ্চলৰ পৰা আদি কৰি গাঁৱে ভূঞে সকলো প্ৰান্তৰ ৰাইজে, আমাৰ যি 10,000 ছাত্ৰ প্ৰতিনিধি আহিব, অতিথিসকল আহিব, অতিথিসকলক আদৰিবৰ কাৰণে ইতিমধ্যে প্ৰস্তুতি তেওঁলোকে প্ৰায় সমাপ্ত কৰিছে। পিঠা পনা লাড়ুৰ পৰা আদি কৰি প্ৰত্যেকজন কোনো উখল মাখল পৰিৱেশে এই মুহূৰ্তত বিৰাজ কৰিছে অষ্টাদশ অধিৱেশনক কেন্দ্ৰ কৰি। ধন্যবাদ পৱন, এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক আৰু আমি প্ৰতিটো দিনৰ কাৰ্যসূচী আপোনাৰ জৰিয়তে আমি আগবঢ়াই যাম। আমাৰ দৰ্শকসকলক কেনেকুৱা ধৰণৰ প্ৰস্তাৱ গ্ৰহণ কৰে, কেনেকুৱা ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰে প্ৰতিনিধি সভাত, সেইসমূহো আমি জনাম। আনহাতে দুলীয়াজনত যিসমূহ প্ৰস্তাৱ লোৱা হৈছিল সেই প্ৰস্তাৱো এই অধিৱেশনৰ পৰাই কাৰ্যকৰী কৰা হ'ব বুলিও ইতিমধ্যে সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃবৃন্দই জানিবলৈ দিছে।
বিশ্বকাপ ফাইনেলত অস্ট্রেলিয়ার হাতত ছয় উইকেটত ভারত পরাস্ত হওয়ার পিছতে শোকত ভাগি পড়েছে দেশবাসী। দশখন খেলত উন্নত প্রদর্শনের পিছতো ফাইনেলত অস্ট্রেলিয়ার হাতত ধরাশায়ী হয় ভারত। ভারতের পরাজয়ের পিছতে দেশের ভিন্ন প্রান্ত শোকত ভাগি পড়েছে ক্রিকেট অনুরাগী। ঠায়ে ঠায়ে ভারতের পরাজয়ের পিছতে একাংশই মুন্ডন করাও দেখিলে পাওয়া হল। আন একাংশ অনুরাগীয়ে ভারতের পরাজয় গ্লানি সহিব নারী ভাঙিলে টিভি। আনহাতে বিশ্বকাপ ফাইনেলত পরাস্ত হলেও টিম ইন্ডিয়ার প্রদর্শনক প্রশংসা করেছে বিভিন্নজনে। ইফালে বিশ্বকাপ ফাইনেলত ভারতের পরাজয়ের পিছতে ডিব্রুগড়ের রাজপথত টিভি ভাঙি ক্ষোভ প্রকাশ করলে অনুরাগী। পাঁচআলির বাবুয়া মিলর সমীপর রাষ্ট্রীয় ঘাইপথত সাবির খান নামর এইজন যুবকে ঠেকেছি ঠেকেছি ক্ষোভ উজাড়িলে। ঘরের টিভি বাহিরলৈ উলিয়াই আনি ঠেকেছি ঠেকেছি ভাগিলে। তারপর লাঠিরে কোবাই কোবাই ভাঙি চুরমার করিলে এই প্রকাণ্ড এলইডি টিভি। তো টিম ইন্ডিয়ার পরাজয়ের গ্লানি সহ্য করব নি এনেদরে ঘটালে টিভিটির উপর। রাজপথত ভাঙি চুরমা করিলে এই প্রকাণ্ড টিভি। ঠায়ে ঠায়ে প্রকাণ্ড স্ক্রিনের ব্যবস্থা ডাঙর স্ক্রিনত খেল উপভোগ করিবর বাবে সকলো সমবেত হয়েছিল। কিন্তু টিম ইন্ডিয়ার হতাশাজনক প্রদর্শনের বাবে এনেদরে প্রকাণ্ড প্রকাণ্ড খেল দলিয়ায় ক্ষোভের বহিঃপ্রকাশ ঘটালে এই সকল ক্রিকেট অনুরাগী। আৰু এই দৃশ্যই যেন এতিয়া সুলভ হৈ পৰিছে দেশৰ চুকে কোণে, এয়া অসমৰ দৃশ্য আমি দেখুৱাইছোঁ। এই দৃশ্যই এতিয়া সুলভ হৈছে দেশৰ চুকে কোণে, কাৰণ 140 কোটি ভাৰতীয়ৰ সপোন ভংগ হ'ল, 140 কোটি ভাৰতীয়ৰ স্বপ্ন ভংগ হ'ল। টিম ইণ্ডিয়াৰ এনেকুৱা হতাশাজনক তথা শোচনীয় প্ৰদৰ্শন কেতিয়াও কামনা কৰা নাছিল কোনো ক্ৰিকেট অনুৰাগীয়ে। যথেষ্ট আত্মবিশ্বাসী আছিল সমগ্র 140 কোটি ভারতীয়, কারণ পূর্বর যিসমূহ ম্যাচত ভারতে দমনীয় প্রদর্শন আগবাইছে অপ্রতিরুদ্ধ গতি ফাইনেলত প্রবেশ করেছে, আর সেই গতি ফাইনেলত রুদ্ধ হয়ে পড়াত স্বাভাবিকতে ক্ষুণ্ণ হয়ে পড়েছে দেশের কোটি কোটি অনুরাগী। আর এনেদরে ক্ষোভের বহিঃপ্রকাশ ঘটা দেখবলে পাওয়া হল একাংশ অনুরাগী। ঘরের মূল্যবান টিভিটি বাহিরলৈ উলিয়াই আনি এনেদরে রাজপথত ঠেকেছি ঠেকেছি ভাঙি টিম ইন্ডিয়ার বিরুদ্ধে ক্ষোভ প্রকাশ করলে এনে একাংশ অনুরাগী। এয়া ডিব্রুগড়ের দৃশ্য দেখুৱাইছো। ডিব্রুগড়ত সাবির খান নামৰ যুবকজনে ঠেকেছি ঠেকেছি ভাঙিলে ঘরের টিভি। তেওঁলোকে ফটকা ফুটাবলৈ সাজু হৈ আছিল। টিম ইণ্ডিয়াৰ বিজয়ৰ লগে লগে ফটকা ফুটাবলৈ সাজু হৈ আছিল, কাৰণ সেমি ফাইনেলত যেনেকৈ এটা পৰিৱেশ সমগ্ৰ দেশত বিৰাজ কৰিছিল, সমগ্ৰ দেশজুৰি আনন্দৰ দীপাৱলী দেখিবলৈ পোৱা হৈছিল সেমি ফাইনেলৰ মেচখনৰ পিছত যেতিয়া টিম ইণ্ডিয়াই ফাইনেলত প্ৰৱেশ কৰিছিল। আৰু ঠিক একেই এটা পৰিৱেশৰ বাবে সমগ্ৰ দেশ সাজু হৈ আছিল। ফটকা ফুটোৱাৰ পৰিৱৰ্তে ঘৰত টিভিটো আনি ভাঙি চুৰমাৰ কৰিলে একাংশ অনুৰাগী। এয়া অসমৰ দৃশ্য আমি দেখুৱাইছোঁ, এয়া ডিব্ৰুগড়ৰ দৃশ্য। ফাইনেলত ভারতক পরাস্ত করে চ্যাম্পিয়ন হয় অস্ট্রেলিয়া। ভারতের পরাজয়ের পিছতে শোকত ভাগি পড়েছে দেশবাসী, আর তার মাজতে একাংশই টিম ইন্ডিয়ার বিরুদ্ধে প্রদর্শন করলে এনেদরে বিক্ষোভ। পাঁচআলির বাবুয়া মিলর সমীপর পথত সাবির খান নামের যুবকজনে ঠেকেছি ঠেকেছি ভাঙিলে মূল্যবান টিভি। ইফালে টিম ইন্ডিয়ার প্রদর্শনের প্রশংসা করলে কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহেও। খেলত জয় আর পরাজয় দুইটা থাকে, প্রকৃত ক্রীড়াবিদে মানসিকতার উভয় পরিস্থিতিতে নিজকে অধিক শক্তিশালী হে করে তোলে। মই দৃঢ়ভাবে বিশ্বাস যে পরবর্তী সময়ত আপনালোক আরো অধিক শক্তিশালী হয়ে উঠিব, এনেদরে টিম ইন্ডিয়াক অমিত শাহেও দিলে সাহস। টিম ইন্ডিয়ার প্রদর্শনক লৈ কিং খানৰ টুইট। টিম ইন্ডিয়ার উন্নত প্রদর্শনক লৈ ধন্যবাদ শাহরুখ খানৰ। খেলত হরা আর জিকা দুইটাই থাকে, টিম ইন্ডিয়া আপনাদের প্রদর্শনে আপনাদের প্রদর্শনে আমাক গৌরবান্বিত করা বলে টুইট। এয়া কিং খান শাহরুখ খানৰ টুইট। ইনশাআল্লাহ
काफी नाराज लग रहे हैं इंडिया के खेल से आज। नहीं भाई, इंडिया के खिलाफ क्या बोल सकते हैं, सारे टीम अच्छी थी भाई, लेकिन उम्मीद थी कि आज जीतेगी वर्ल्ड कप इंडिया। क्या नाम हुआ आपका? इरशाद। आपको देश देख रहा है, आप बोल सकते हैं जो गेम आपने देखा। ऑल द बेस्ट पूरे टीम के लिए यार, अपना टीम है फिर क्या बोला जाए, बाकी सब रहे तो अपने ही है। पूरा टीम अपना बेस्ट है। टीम के लिए कुछ कहना चाहेंगे, क्योंकि इंडियन टीम का भी काफी भरोसा टूटा होगा जो गेम आज उन्होंने। नहीं, इंडिया टीम पे कभी भरोसा नहीं टूटा, हमेशा से भरोसा था और हमेशा रहेगा, क्योंकि टीम हमारी है। तो एक खेल का रहेगा, टीम हमारी है, हम हार जीत तो लगा रहता है, लेकिन सपोर्ट का भी नहीं छोड़ना चाहिए, क्योंकि कोई भी क्रूशियल चीज होता है तो थोड़ा सा हार्ट ब्रेक मोमेंट होता है, जैसे कि उस न्यूजीलैंड का हुआ। हमेशा बेचारे सेमीफाइनल क्वालिफाई करते हैं लेकिन वो फाइनल में नहीं जीत पाते। साउथ अफ्रीका भी आपने देखा होगा मैच, वो हमेशा क्वालिफाई नहीं करते हैं, वो हमेशा टीम के सेमीफाइनल से पहले ही छट जाते हैं, चाहे सेमीफाइनल खेल के। तो ये टीम में होते रहता है, और जो टी भी टीम होती है थोड़ा सा हार्ट ब्रेक मोमेंट तो आते रहता है, लेकिन सपोर्ट कर रहे हैं। ऑस्ट्रेलिया के गेम को लेकर कुछ कहेंगे जिस तरीके से? ऑस्ट्रेलिया के सारे टीम अच्छी खेली, उन लोगों को बहुत बहुत बधाई जीत की, और खासकर जो ट्रेविस हेड, उन्होंने पारी खेली अपनी टीम के लिए, विनिंग पारी, अच्छा लगा। लेकिन कुछ दिल है जो टूट गए, उसका क्या बोले, क्या लगता है, उम्मीद है अगली बार ये टूटे? इंशाल्लाह जरूर जीतेंगे, हम लगेंगे अगली बार जरूर जीतेंगे लोग। अगला साल ही 2020 वर्ल्ड कप है, तो उम्मीद है फिर सपोर्ट रहेगा। क्या नाम है आपका? इरशाद। ठीक है भाई, शुक्रिया। या फटका फुटवार परिवर्ते घर टिभि ভাঙি পুঘর বহি প্রকাশ জনাছো যে টিম ইন্ডিয়ার এই শোচনীয় পরাজয়ের পিছত টিম ইন্ডিয়ার বিরুদ্ধে এনেদরে ক্ষোভের বহিঃপ্রকাশ ঘটালে এই সকল লোকে, আর আনন্দর বাবে সকল সাজু হয়ে আছে টিম ইন্ডিয়া ফাইনেলত উজলি উঠিব। তৃতীয়বারের বাবে বিশ্বকাপ ক্রিকেটর খিতাব দখল করব টিম ইন্ডিয়ায়। 140 কোটি ভারতীয় যে সপন, সেয়া থানবান হয়ে পড়ল টিম ইন্ডিয়ার শোচনীয় প্রদর্শনের বাবে, আর তার পিছত এই দৃশ্য এটা সুলভ। টিম ইন্ডিয়ার এই প্রদর্শনত এফালে যেদরে মরিশালী নিস্তব্ধতা বিরাজ করেছিল নরেন্দ্র মোদী স্টেডিয়ামত, আর তার সমান্তরালকৈ দেশের চোখে কোণে এনে দৃশ্য দেখবলে পোৱা হৈছে। টিম ইন্ডিয়ার বিজয় কামনায় সকলে পুয়ারে পড়া অপেক্ষা করে আছিল এখন অতি রোমাঞ্চকর ম্যাচের বাবে। সকলে এনেদরে পুয়ারে পড়া, কালি দিনটি পুয়ারে পড়া অধীর আগ্রহে দুই কেতিয়া বাজিব ঘড়ি চাই অপেক্ষা করে আছিল, আর তেনে সময়তে আমি দেখিলে পালো যে টিম ইন্ডিয়ার এই শোচনীয় প্রদর্শন, আর তার পিছত এই দৃশ্য এটা দেখাইছো যত দেশের চুকে কোণে এনেদরে বৃহৎ বৃহৎ স্ক্রিনের আয়োজন করে খেল উপভোগ করে আছিল, আর সেই বিশাল স্ক্রিনত শিল দলিয়ায় বিক্ষোভ প্রদর্শন করলে একাংশ অনুরাগীয়ে। সেমিফাইনেলত আনন্দর দীপাবলী দেখবলে পোৱা হৈছিল, ঠিক তেনেদরে ফাইনেলের বাবে অধিক আনন্দে ফটকা আতসবাজি মজুত করে রাখিছিল অনুরাগী সকলে, কিন্তু সেই আতসবাজি ফটকা ফুটার পরিবর্তে ঘরের টিভিটুকে আনি ঠেকেছি ঠেকেছি ভাঙিলে একাংশ অনুরাগীয়ে। ডিব্রুগড়ের পর এই সন্দর্ভত আমি আগবাম আমার সাংবাদিক জেসি মাহমেদর এক বিশেষ রিপোর্ট। পরাস্ত হল ভারত, আর ভারত পরাস্ত হওয়ার চৌপাশে এটা ভারতবর্ষত বিশেষ বিভিন্ন প্রতিক্রিয়া আরম্ভ হয়েছে, শোকাকুল পরিবেশের সৃষ্টি হয়েছে, যথেষ্ট মর্মাহত হয়েছে যি অনুরাগী আছিল ইন্ডিয়ান ক্রিকেট টিমের, আর সমান্তরালভাবে বিভিন্ন ধরনের ঘটনাও সংঘটিত হয়েছে। এটা ঘটনা, এটা দৃশ্য আসলে সোশ্যাল মিডিয়াত ভাইরাল হয়ে পড়ছে এইখানে সময়, সেয়া হয়েছে টিভি ভাঙি দিয়া। সাধারণত শোনা যায় পাকিস্তানত টিভি ভাঙি দিয়া হয় ইন্ডিয়ার লগত হারিলে, কিন্তু এইবার অস্ট্রেলিয়ার লগত যি ইন্ডিয়া হরার পাছতে যথেষ্ট ক্ষোভ দেখা গৈছে, স্বাভাবিকতে সেই ক্ষোভ অব্যাহত আছে ডিব্রুগড়তো। আর ডিব্রুগড়ের পর একটা দৃশ্য ভাইরাল হয়েছিল, এজন যুবকে যা নিশা খঙত একটা টিভি রাজপথত রাষ্ট্রীয় ঘাইপথত মারি ভাঙি দিছিল মরিয়ায় মরিয়া, আর সেই দৃশ্য ইতিমধ্যে অতিক ভাইরাল হয়েছে বিভিন্ন সোশ্যাল মিডিয়া প্লেটফর্মত। আজি আমি নিউজ 18 এক্সক্লুসিভলি সেই যুবকজনক আসলে আমি বিচার উলিয়াইছো, ডিব্রুগড়ের পাঁচালির এজন যুবক সেবির যুবকজনের নাম, খঙত কালি টিভিটো নিজের ঘরের টিভিটো এই রাজপথের এইখান গেটের তলতেই আসলে এইদরে ভাঙি দিছিল। আমি সেই দৃশ্যও লগত দেখাম, আর লগতে যুবকজনের পর জানি কেনে ধরনের প্রক্রিয়া, কেউ ইমান খং
সাধারণত এখন প্লেট ভাঙি দিয়া কথাটো বেলেগ চল্লিশ পঞ্চাশ টাকা ঘর ভাত খাবলে খং উঠিলে কেতিয়াবা ভাঙি দিয়া হয় এটা টিভি চল্লিশ পঞ্চাশ হাজার টকা হয় মানে ইন্ডিয়াক ইমান সাপোর্ট করেছিল ইন্ডিয়ায় মানে এনেকুৱা টাইমত এনেকে বহুত বেয়াকে হারিছে সেই খংতে আর টিভিটা ভাঙি দিছো আর কিয় ইমান খং উঠলি ইমান কিয় খুব ইন্ডিয়াক ফুল সাপোর্টার ইন্ডিয়া আমি ফুল সাপোর্টার হয় ইন্ডিয়ায় যদি এনেকে এনেকুৱা টাইমত এনেকুৱা হেৰি করে মানে আমার নিজৰে মানে দুখ লাগিছে কালি কানি কানি পাইছো কানি পাই যেটা ইন্ডিয়া এনেকে হারিছে সেখানে টিভিটা ভাঙি দিছো আর খেল মানে আপনার মানে খতম হয়েছে আর টিভিতে খং উঠলে মানে খেল মানে দুটা বল আছে আর দুটা বল থাকা দুটা বল সরি দুই রান লাগে আর এই টাইমত আর হাইলে আর গম পালো টিভিতে পটকি ভাঙি দিল পটকি দিল মানে পটকি ভাঙি দিল আর খং উঠিলে আর আর কি করি মানে এটা ইন্ডিয়া ইন্ডিয়া লো এটা কি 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 রিয়াকশন থাকবে ইন্ডিয়া আর এটা কম আর আশা নকরো আর যদি নেক্সট টাইম যদি হেৰি কৰে ভালকে খেলক প্রথম সব ভালকে খেললে সব ঠিক আছিলে সব হেৰি পায় এন্ডিংত মানে ইন্ডিয়া বহুত বেয়াকে হারিছে সেখানে অন্তরত বহুত দুঃখ সেখানে গোটে টিভিটো মই ঘৰ ভাঙি দিলো ঘৰ মানে খং উঠা নাই না টিভিটো ঘৰ মানে মানে আৰু কি কম আৰু ঘৰ মানে কি কম আৰু দুখে লাগে এতিয়াও মানে চকু পানী পৰিয়ে আছো ইন্ডিয়া হোৱাৰ কাৰণে আৰু ঘৰত সাধাৰণতে কেতিয়াবা খং উঠিলে কোনোবাই গ্লাচ এটা দলিয়াই দিয়ে ভাত খোৱা যিখন প্লেট থাকে প্লেটখন হয়তো দলিয়াই দিয়ে সেইখন চল্লিশ টকা পঞ্চাশ টকাৰ থাকে বা এশ টকাৰ থাকে অকণমান দামৰ থাকে কিন্তু এটা চল্লিশ হাজাৰ প্ৰায় কেনেকুৱা ধৰণৰ দামী টিভি এটা এইদৰে ৰাজপথত দলিয়াই পেলাই ভাঙি দিয়া হৈছে সেই দৃশ্য ভাইৰেল হৈছে মই আকৌ এবাৰ ক'ম আৰু কিমান টকা আছিলে টিভি পঞ্চাছ হাজাৰ টকা হ'ব টিভি টিভিটো টিভিটো মই বাদ দিছোঁ পঞ্চাছ হাজাৰ মই গুলি বাদে দিছোঁ মেইন মানে ইণ্ডিয়া হাৰিলে এইটো বহুত দুখ মোৰ বিৰাট কোহলি ৰোহিত শৰ্মা কি ক'ব কি ক'ম আৰু বিৰাট কোহলি ৰোহিত শৰ্মাই ভালে খেলিলে বিৰাট কোহলি অলপ বেয়া খেলিলে কালি কাৰ ওপৰত বেছি খং উঠিছিল কাৰ ওপৰত মোৰ বিৰাট কোহলিৰ ওপৰত খং উঠিল কিয় কিয় মানে সি মানে আৰু কি ক'ম আৰু মানে ৰাউণ্ড নোৱাৰিলে আৰু লাহে লাহে খেলিলে লাষ্টত গৈ আউট হৈ দিলে আৰু এইটো বেয়া লাগিলে আৰু নেক্সট ইণ্ডিয়া খেল চোৱা হ'ব নাই অষ্ট্ৰেলিয়াৰ লগত আছে বা কাৰোবাৰ কাৰোবাৰ লগত আছে চোৱাটো চাম কিন্তু আশা কৰোঁ যে নেক্সট টাইম আৰু ইণ্ডিয়া ভাল খেলক হয় এইদৰে আচলতে খুবত ফাটি পৰা দেখা গৈছে আৰু টিভিৰ টিভি ভাঙি পেলাই এইদৰে আচলতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে ডিব্ৰুগড়ত এজন যুৱকে তেনেধৰণৰ বিভিন্ন দৃশ্য বিভিন্ন ঠাইৰ পৰা আহিছে বিশেষকৈ ডিব্ৰুগড়ৰ এই দৃশ্য এতিয়া ফলকনি তুলিছে ছ'চিয়েল মিডিয়াত চাহ বাগিচাত মেচিনে পুনৰ প্ৰাণ ললে এজন শ্ৰমিকৰ বেঙেৰীৰ এক নম্বৰ অম্বিকাপুৰত দেওবাৰে সংঘটিত হ'ল এই শোকাবহ ঘটনা চাহ গছৰ কলম কটা মেচিনৰ তীক্ষ্ণ ব্লেডে প্ৰাণ ললে অমিত গোৱালা নামৰ শ্ৰমিকজনৰ নাৰায়ণ শৰ্মা চাহ বাগিচাত চাহ গছৰ কলম কাটি থাকোঁতে তীক্ষ্ণ ব্লেডত লাগি মৃত্যু হ'ল শ্ৰমিকজনৰ শ্ৰমিকজনৰ মৃত্যুৰ পিছতে পলায়ন কৰে বাগিচাৰ মালিকে শ্ৰমিকজনৰ মৃত্যুৰ পিছতে উত্তেজিত শ্ৰমিকে চাহ বাগিচাৰ মালিকৰ ঘৰ ঘেৰাও কৰি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে পিছত ঘটনাস্থলীত পেঙেৰী আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে যদিও এতিয়াও চেপা উত্তেজনাত বিৰাজ কৰি আছে অঞ্চলটোত শ্ৰমিকজনৰ ন্যায়ৰ দাবীত এই মুহূৰ্তত মালিকৰ ঘৰৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰিছে চাহ বাগিচাত প্ৰতিবাদ সাব্যস্ত কৰি এই মুহূৰ্তত উত্তাল পৰিস্থিতিৰ সৃষ্টি কৰিছে চাহ বাগিচাৰ কলম কটা মেচিনত শ্ৰমিকৰ মৃত্যুৰ পিছতে এতিয়া প্ৰশ্ন উত্থাপিত হৈছে যে কিমান সুৰক্ষিত কলম কটা মেচিন প্ৰায় এবছৰ পূৰ্বেও এই কলম কটা মেচিনত লাগি মৃত্যু হৈছিল এজন লোকৰ এতিয়া প্ৰশ্ন হৈছে যে কলম কটা দাৰ পৰিৱৰ্তে ব্যৱহাৰ কৰা মেচিন শ্ৰমিকৰ বাবে কিমান সুৰক্ষিত সময় আৰু খৰচ ৰাহি কৰাৰ বাবে কলম কটাৰ দাৰ পৰিৱৰ্তে চাহ বাগিচা কৰ্তৃপক্ষই কলম কটা মেচিন ব্যৱহাৰ কৰিছে কলম কটা মেচিন সঠিক সময়ত পৰীক্ষা তথা ব্লেডত ধাৰ দিব লাগে যদিও উপযুক্তভাৱে ঠিক নকৰাত এনেদৰে প্ৰায়ে অঘটন সংঘটিত হৈ থকাৰ দৰে অভিযোগ এই মুহূৰ্তত উত্থাপন হৈছে আগবঢ়াম এই সন্দৰ্ভত আমাৰ সাংবাদিক ৰীণা কাকুতি গগৈৰ এক বিশেষ ৰিপৰ্ট তিনিচুকীয়া জিলাৰ পেঙেৰী এক নং অম্বিকাপুৰত দেওবাৰে সংঘটিত হোৱা এক শোকাবহ দুৰ্ঘটনাই এতিয়া সমগ্ৰ পেঙেৰী অঞ্চলত এক চাঞ্চল্য বিৰাজ কৰি আছে যিহেতু মই এতিয়া উপস্থিত আছোঁ পেঙেৰী এক নং অম্বিকাপুৰৰ সেই শ্ৰমিকৰ বাসগৃহত যিজন শ্ৰমিকৰ যিহেতু যোৱাকালি চাহপাত কলম কৰি থকাৰ সময়ত যিহেতু চাহপাতৰ যি মেচিন সেই মেচিনৰ তীক্ষ্ণ যিটো ব্লেড সেই ব্লেড ওলাই আহি তেওঁক যিটো আঘাতপ্ৰাপ্ত কৰে পেটৰ অংশত আৰু লগে লগে তেওঁ যিটো থিতাতে নিহত হয় আৰু তেওঁৰ এই ঘৰখনৰ শোকাকুল পৰিৱেশৰ মাজত যিহেতু বৰ্তমান মই আহি এতিয়া উপস্থিত আছোঁ যিহেতু অমিত গোৱালাৰ এই বাসগৃহ আমাৰ লগত আছে দল সংগঠন আচাৰ বিষয়ববী আমি তেওঁলোকৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম আচলতে ঘটনাটো কি হৈছিলে আৰু বৰ্তমান আপোনালোকে এতিয়া কি বিচাৰিছে নাই যোৱাকালি অমিত গোৱালা নামৰ সাতাইছ বছৰীয়া ল'ৰা ৰূপনাৰায়ণ শৰ্মা নামৰ বাগানৰ মালিকজনে দেওবাৰ দিনা তেখেতক আধুনিক যোনটো কলম কটা মেচিন থাকে সেই মেচিনৰ হতুৱাই কলম কাটিব দিছিল
সেই সময়তে কলম কাটি থকা অবস্থাত সেই ব্লেডডাল দুফাল হৈ পেলায়, তেখেতে জখম পায় মানে থিতাতে নিহত হয়। আৰু আটাইতকৈ উল্লেখনীয় বিষয়টো হৈছে যে দেওবাৰ দিনত গোটেই অসমত চৰকাৰী অনুষ্ঠান প্ৰতিষ্ঠানেই কওক বা বাগিচাই কওক বন্ধ থাকে। তো তেখেতে বন্ধৰ দিনত যে কাম কৰাইছে, তেখেতৰ মগজুত এই সামান্য জ্ঞানো নাই নেকি? সেইটো কথাৰ কাৰণে আমি ধিকাৰ দিছোঁ তেখেতক। এতিয়া বিচাৰিছোঁ এই ৰূপনাৰায়ণ শৰ্মাই, এই অমিত গোৱালাৰ মানুহগৰাকী, তেখেতৰ ৱাইফ বৰ্তমান তিনিমহীয়া অন্তঃসত্ত্বা হৈছে বুলি আমি জানিব পাইছোঁ। তো ভৱিষ্যত দিন যাতে ভালকৈ তেখেত চলিব পাৰে, এই অমিত গোৱালৰ মিছেছে, তাৰ বাবে আমি এক উচিত ক্ষতিপূৰণ দিবলৈ ৰূপনাৰায়ণ শৰ্মাক দাবী জনাইছোঁ। তেওঁলোকে চাওক শ্ৰমিকক যেনেকুৱা খাৰ গৰু হাল বাই তেনেকুৱা লগাই দিছে, লগাই দিয়া তেতিয়া জখম পালে তেওঁ তাতে উপস্থিত আছিলে বুলি আমি জানিব পালোঁ, যি প্ৰত্যক্ষদৰ্শীয়ে আমাক জনাইছে। তেখেতে লগে লগে মেডিকেল নিয়াৰ ব্যৱস্থা কৰিব লাগিছিলে, এম্বুলেঞ্চ মাতিব লাগিছিলে, তেখেতে পলায়ন কৰিছে। এনেকুৱা ধৰণৰ যদি মালিক থাকে ভৱিষ্যত দিনত, সেই তেনেকুৱা ধৰণৰ মালিকৰ বাগানবোৰত আমি কোনো শ্ৰমিকক কিন্তু কাম কৰিবলৈ নিদিওঁ। সেইটো আমি মানে তেওঁলোকক হেৰি চেলেঞ্জ কৰিছোঁ। আৰু বৰ্তমান কি কৈছে তেওঁ? না, আৰক্ষীয়ে যোৱাকালি তেওঁলোকে জনাইছে, এছ ডি পি অ' ছাৰো আছিলে, ছাৰে ভঙা ব্লেডখন তেওঁলোকে জব্দ কৰিছে, তেওঁলোকে ইনভেষ্টিগেট কৰিব, কৰাৰ পাছত আমি যি কৰিবলগীয়া কৰণী আছে তেওঁলোকে ব্যৱস্থা ল'ম বুলি আমাক জনাইছে। নিশ্চয় যিটো খোকা খোৱা ঘটনা ক'ব লাগিব, তিনিচুকীয়া জিলাৰ পেঙেৰি এক নং আম্বিকাপুৰত যিজন শ্ৰমিক, যিটো অমিত গোৱালা, এই শ্ৰমিকৰ এতিয়া বৰ্তমান যিহেতু বাসগৃহত মই উপস্থিত আছোঁ, আৰু তেওঁ যিহেতু কিছু সময়ৰ পিছত মৃতদেহ সংস্কাৰ কৰিবলৈ লৈ যোৱা হ'ব, তেওঁলোকৰ পৰম্পৰাগত নীতি নিয়ম অনুসাৰি ইয়াত মৃতদেহ যিটো নিয়ম অনুসাৰি কাম কৰি থকা হৈছে, আৰু ঘৰত তেওঁৰ পৰিয়াল বুলিবলৈ তেওঁ নিজা একমাত্ৰ পত্নী মাত্ৰ, তেওঁ যিটো গৰ্ভৱতী অৱস্থাত আছে, আৰু বৰ্তমান অকলশৰীয়া পত্নীয়ে পেঙেৰি আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰিছে। গতিকে ইয়াকে লৈ এতিয়া চেপা উত্তেজনে বিৰাজ কৰিছে, চাহজনতে ছাত্ৰ সন্থাই তেওঁলোকে সহজে এৰিব নোৱাৰিছে, ইয়াকে লৈ তেওঁলোকে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু শীঘ্ৰে পেঙেৰি আৰক্ষীক ইয়াৰ উচিত তদন্ত বিচাৰি দাবী জনাইছে।